মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। আগৰ ভিডিঅ'ৰ পিছৰ পৰা এই আলোচনাটো আগবঢ়োৱা হৈছে। আগৰ ভিডিঅ'ৰ লগত জড়িত হৈ আছে কথা, এই সকলোবিলাক পৰিৱৰ্তন লাহে লাহে সংঘটিত নহয়, মাহ বছৰৰ মূৰত পৰিৱৰ্তন দেখা যায়। একেজন ব্যক্তিৰ ক্ষেত্ৰত এনে পৰিৱৰ্তন একে সময়ত বা নিৰ্দিষ্ট সময়ত নহ'বও পাৰে। কাৰোবাৰ যদি 10 বছৰ, কাৰোবাৰ 12 বছৰ বয়সত আৰম্ভ হ'ব, কোনো ব্যক্তিৰ ক্ষেত্ৰত কিছু আগতীয়াকৈ আৰু খৰতকীয়াকৈ, আৰু কিছুমান ব্যক্তিৰ ক্ষেত্ৰত পলমকৈ আৰু লেহেম গতিত হয়। কিছুমান ব্যক্তিৰ কি সোনকালে এই পৰিৱৰ্তনবিলাক আৰম্ভ হয়, কিছুমান ব্যক্তিৰ ক্ষেত্ৰত অলপ দেৰিকৈ লাহে লাহে এই পৰিৱৰ্তনবিলাক হোৱা দেখা যায়। কোনো এটা পৰিৱৰ্তনৰ সম্পূৰ্ণভাৱে বা খৰতকীয়াকৈ সম্পূৰ্ণ নহয়। কোনো এটা পৰিৱৰ্তন হঠাতে হৈ পেলাই যি পৰিৱৰ্তন হয় সেইখিনিতে ৰৈ নাযায় বা খৰতকীয়াকৈ নহয়। উদাহৰণস্বৰূপে ল'ৰাবোৰৰ মুখমণ্ডলত দেখা গণধাৰী প্ৰথম অৱস্থাত পাতলীয়াকৈ গজা আৰু লাহে লাহে একেধৰণৰ হৈ গৈ আৰু ঘন হৈ গৈ। সকলো মানুহৰ ক্ষেত্ৰত এই সকলোবিলাক পৰিৱৰ্তন বেলেগ বেলেগ দেখা যায়। সকলো মানুহৰ ক্ষেত্ৰত এই পৰিৱৰ্তনবিলাক বেলেগ বেলেগ ধৰণৰ দেখা পোৱা যায়। যেনেদৰে সকলো মানুহৰ নাকৰ আকৃতি আৰু আঙুলিৰ আকৃতি ভিন্ন গঠন হয়। সকলো মানুহৰ নাকৰ আকৃতি আঙুলিৰ আকৃতিবিলাক একে জানো, এজন মানুহৰ নাকৰ আকৃতি আঙুলিৰ এইবিলাকো কি হয় ভিন্ন ধৰণৰ হোৱা আমি দেখিবলৈ পাম। যেনেদৰে সকলো মানুহৰ নাকৰ আকৃতি আৰু আঙুলিৰ আকৃতি ভিন্ন গঠন হয়, বিভিন্নজনৰ চুলিৰ গঠনটো বেলেগ, স্তনৰ গঠনটো বেলেগ, লং লিংগৰ আকাৰ আৰু আকৃতি আদি কি হয় সম্পূৰ্ণৰূপে বেলেগ হয়। এজনৰটো আনজনৰ লগত নিমিলে বা পৰিৱৰ্তন হোৱা সময়টো মিল নপৰে। এই সকলোবিলাক যৌন পূৰ্ণতা প্ৰাপ্তিৰ বিভিন্ন দিশ, এইবিলাক হৈছে যৌনতা প্ৰাপ্তিৰ বিভিন্ন দিশ। এই পৰিৱৰ্তনবিলাকে যৌনতা পূৰ্ণ প্ৰাপ্তিৰ দিশবিলাকৰ বিষয়ে সূচায় বা যৌন প্ৰাপ্তি লাভ হোৱাৰ পিনে অগ্ৰসৰ হোৱাটো বুজায়। এই নিৰ্দিষ্ট যৌনতা পূৰ্ণতা প্ৰাপ্তই কিয় দেখা দিয়ে, এইটোনো কিয় হয়, যৌনতা পূৰ্ণপ্ৰাপ্ত কিয় দেখা হয়। বহুকোষী প্ৰাণীসমূহৰ দেহত একেধৰণৰ বিশেষ কোনো কাৰ্য সমাধা কৰাৰ বিষয়ে উল্লেখ কৰিছোঁ। বহুকোষী জীৱদেহত বিশেষ কোনো এটা কাৰ্য সম্পাদনৰ বাবে বিশেষ ধৰণৰ কলাতন্ত্ৰ গঠন হয় আৰু সেই কলাটোৱে একোটা নিৰ্দিষ্ট কাৰ্য সমাধান কৰে। যেনে আমাৰ হৃদযন্ত্ৰই তেজ পাম্প কৰি আমাৰ শৰীৰৰ প্ৰতিটো কলা কোষলৈ তেজৰ যোগান ধৰাটোৱে কাৰ্য, ই অনবৰতে এই কাৰ্যটোৱেই কৰি থাকে। এই বিশেষ কোষবোৰৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া যিবিলাক পৰিৱৰ্তন হৈ আছে, পৰিৱৰ্তনৰ কিয় হৈ আছে, এই বিশেষ কোষবোৰৰ বিষয়ে এতিয়া আমি আলোচনা কৰিম। প্ৰাণীসমূহৰ যৌন প্ৰজননৰ কাৰণে কিছুমান জনন কোষ সৃষ্টি কৰে। প্ৰাণীসমূহে যৌন প্ৰজননৰ কাৰণে কি সৃষ্টি কৰে, জনন কোষ। মানুহৰ ক্ষেত্ৰতো বিশেষ কলাৰ বিকাশ হয়। মানুহৰ ক্ষেত্ৰতো এনে যৌন কোষ সৃষ্টিৰ কাৰণে বিশেষ কলাৰ বিকাশ হয়। এনেদৰে যেতিয়া এটা নিৰ্দিষ্ট প্ৰাণীয়ে দেহৰ বিভিন্ন অংগত বৃদ্ধি হৈ পূৰ্ণতা লাভ কৰে, তেতিয়া ইয়াৰ দেহৰ সম্পদে পূৰ্ণ বিকাশৰ বাবে অৰিহণা যোগায়। দেহটোৱেও পূৰ্ণ বিকাশৰ বাবে অৰিহণা যোগায়। এই প্ৰক্ৰিয়া যেতিয়া চলি থাকে তেতিয়া প্ৰজনন কলাৰ পূৰ্ণতা প্ৰাপ্তিয়ে সৰ্বাধিক গুৰুত্ব দিবলগীয়া বিষয় নহয়। প্ৰজনন কলাই যে পূৰ্ণতা প্ৰাপ্তি পাব লাগিব এইটোৱে সম্পূৰ্ণ বিষয় নহয়। এনেকৈ দেহৰ সাধাৰণ বৃদ্ধি প্ৰক্ৰিয়া যেতিয়া লাহে লাহে কমি আহে তেতিয়া প্ৰজনন কলাসমূহে পূৰ্ণতা প্ৰাপ্তি লাভ কৰে। যেতিয়া দেহৰ বৃদ্ধিটো হঠাৎ বৃদ্ধি হ'ল, বৃদ্ধিটো লাহে লাহে কমি আহিব, তেতিয়াই যৌনতা প্ৰাপ্তিৰ লাভ কৰিব দেহৰ মানে এই বিশেষ কলাসমূহে। কৈশোৰকালৰ এই সময়ছোৱাক যৌৱনকাল বা কন্যাকাল বোলা হয়। এইখিনিলৈকে কৰা আলোচনাৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি আমি চাই লওঁ। কৈশোৰকালত কিশোৰ কিশোৰীৰ দৈহিক পৰিৱৰ্তন হৈ যৌন পূৰ্ণতা প্ৰাপ্তি কিয় লাভ কৰে, কিয় এই যৌন পূৰ্ণতা প্ৰাপ্তি লাভ হয়।
বহুকোষী প্ৰাণী দেহত বিশেষ কোষে বিশেষ কাৰ্যক্ষমতা কৰে, বিশেষ কিছুমান কোষেহে বিশেষ ধৰণৰ কাৰ্যক্ষমতা কৰে, এই বিষয়ে আমি আলোচনা কৰিছোঁ। যৌন প্ৰজননৰ বাবে বিশেষ জনন কোষৰ প্ৰয়োজন হয়, বিশেষ ধৰণৰ কোষৰ প্ৰয়োজন হয়, যিবিলাকক আমি জনন কোষ বুলি কওঁ। এনে জনন কোষ গঠনৰ বাবে বিশেষ কলা গঠন হ'ব লাগে, বিশেষ কলা গঠন হ'বই লাগিব, তেতিয়াহ'লে এনে জনন কোষ গঠন হ'ব। কৈশোৰ কালত কিশোৰ কিশোৰীৰ দেহত এনে কলাবোৰ বিকশিত হৈ যৌন পূৰ্ণতা প্ৰাপ্তি লাভ কৰে। কৈশোৰ কালত কিশোৰ কিশোৰীৰ দেহত এনে কলাবোৰৰ বিকশিত হৈ যৌন পূৰ্ণতা প্ৰাপ্তি লাভ কৰে, এনেদৰে দৈহিক সম্পদে পূৰ্ণ বিকাশ লাভ কৰে, তেতিয়াহে পূৰ্ণাংগ মানৱ সম্পদ হিচাপে তেওঁলোকে মানে বিকশিত হৈ পৰে। এতিয়া প্ৰশ্নটো হ'ল, কৈশোৰ কাল বুলিলে কি বুজা, কৈশোৰ কাল বুলিলে কি বুজা? সাধাৰণতে 11-19 বছৰ বয়সৰ ভিতৰত যিকোনো সময়তে, কাৰোবাৰ 11 বছৰ বয়সতে, কাৰোবাৰ 14-15 বছৰ বয়সতো কি হ'ব পাৰে, কিশোৰ কিশোৰীৰ দেহত মানে ল'ৰা বা ছোৱালীৰ দেহত হঠাৎ কিছুমান পৰিৱৰ্তন হয়, এনে পৰিৱৰ্তনৰ জৰিয়তে কিশোৰ কিশোৰীয়ে যৌন পূৰ্ণতা প্ৰাপ্তি লাভ কৰে। এনে পৰিৱৰ্তনৰ ফলত কিশোৰ কিশোৰীয়ে যৌন পূৰ্ণতা প্ৰাপ্তি লাভ কৰে। এই কৈশোৰ কালৰ এই সময়ছোৱাক যৌৱন কাল বা কন্যা কাল বোলে, ল'ৰাৰ ক্ষেত্ৰত যৌৱন কাল আৰু ছোৱালীৰ ক্ষেত্ৰত কন্যা কাল বুলি কোৱা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।